Hi guys, welcome to my YouTube channel Real Video Company. तो आज मोर बार्थडे आपलोगे गमे पाइछे कारण मैं रातिपुवा भिडिओ आपलोड दिछिलो हेतुत माने मोर राति 12 बजात दिया मोर सरप्राइजर विषय दिछु। सो आरो एतिया माने मोर होय आछे कि बार्थडे केक तो माने मैं तैयार करि आछु। सो माने केक केनेकुआ माने अलमान बेलेग के बेलेग धरणर केक एटा। सो माने कि होइछे कथा तो जे एने जो आम केक बनबले जाओ केक एटा अर्डार दूँ तेतिया होले आमार अलग टका बेसि खरच है 400-500 टका लगे मिनिमाम। सो मैं इतना माने कि करिछु जाते कम खरचते आम एटा धुनिया केक खाब पारो माने केक तो कटा हल और आमार माने पैसा अलग बाचि गल माने कि है जो पैसा बेसि नाथाके तेतिया होले एनेके कम खरचते माने पूरा भालदरे करिब पारि आरु बस्तुखिनि। सो एतिया आमार एइफाले कि होइछे एनेकुआ केक आमि आनि लैछु एया सब आपोनलोके एया बढ़िया गय सजाइ लुवा हबो आरु एकेबारे लास्टत केक तो केनेकुआ देखा जाय मय आपोनलोक देखाम आरु आपोनलोक कमेन्टत जनाबो हेतु माने अर्डार दिया केक जेन लागिछे ने नाय। सो साइ थाकक आमि केक तो केनेकै बनाय आसु आरु कमेन्टत जनाबो आरु देखाइ जाम सकलोबोर। तो साइ थाकक एया साउक एया केक खुलि लुवा होइसे एया पूरा फर्टि होइ गल पेकेट आरु एया साउक एकटा दुटा तीनटा चारिटा पाँचटा छयटा। तो एई छयटा केक आमि खुलि ललो तो साइ थाकक इयार पिछत आमि कि करू आरु मोर लगत माने हेल्प करि दिसे मोक मोर भन्टी निखारानिये। तो साइ थाकिबो कि करि आसु तो आरु आसे किबा किबि आसे एया साउक एया आमार लगत कि आसे दुटा मांस आसे एया देखाइ दिया एया दुटा मांस आसे आरु एटा डेरी मिल्क आसे। सो साइ थाकक कि करि आसु गोटेइखिनि एकेबारे आमि खुलि लैछु तो इयार पिछत आमि कि करू साइ थाकक एया साउक कि धुनिया लागिछे तो बनाइ आसु आरु साइ थाकिबो এয়া চাওক পুরা কেক করে কিবার পাহাড় হয়ে গেছে এয়া চাওক আর এয়া আমি ডেরি মিল্ক তো কি করেছো চাই দেখক পুরা ডেরি মিল্ক আমি লিকুইড করে লম এয়া পুরা গ্যাস জ্বলাই দিছে আর প্যাকেটের হতে দিছে মানে কি হব আর মাথা গরম হয়ে যাবো। সো আমি এনেকে যদি প্যাকেটের হতে দিও একটু বস্তুটো বেয়া হয়ে যাবো আমি কিন্তু খুলি লব লাগবে তো খুলি দিয়াই দো এবার এই চকলেট খুলি লওয়া হল এবার আমি এই চকলেট তো আমি ইয়াত দিয়ে দিম। তো এয়া আমি বড়িয়া করে সরু সরু করে লৈছো এয়া দি আছো এয়া চাই থাকক আমার ডেরি মিল্ক যায় আছে গরম পানিত এয়া ডেরি মিল্ক গরম পানিত গৈছে এখন চামচ দিয়া চামচ এখন লাগিব এয়া চকলেট পুরা লিকুইড হয়ে গেছে তো আমি এইখানে তাত কেকের উপর দিব লাগিব ভালদরে আরো অল্পান কই লৈছো। তো আমি এইটু এনেকৈ এইটু দুফালা কই লৈছো দুটা মানে সমান সমানকৈ ভাঙি লৈছো আৰু এটা ইয়াত পুতি দিছো আৰু এটা এইফালে পুতি দিছো এনেকৈ লৈছো আর এইটুও
দীঘল দীঘল পুতিব পাৰি সো নাই এটো মন লগন সৰু গৈ লওক সো এইটো হৈ গ'ল টি বনাই দিছোঁ ইয়াতে সো আমাৰ এইটো হৈ গৈছে কেক আৰু এইটো হৈছে মোৰ টি টিংকু Deep in the shadows, I know it's hard to put one foot in front of the other. So far as the echo, where do we start? A ukulele discover a million stars. Here in the shadows, I know you're scared. Take my hand together. We'll make a stand. We've got to fight. Yeah, we go to market. Happy birthday to you. Pass my pillow. Happy birthday to you. মানে আমাৰ বাৰ্থডে চ' এইটো কেনেকুৱা কেক মানে মই নিজে ডিজাইন কৰিছোঁ আৰু কেকটো বনোৱা চিন্তা ধৰা মোৰেই তো এতিয়া মই কেকটো কাটিবলৈ আহিছোঁ মানে মম বিচাৰি আছিলোঁ মম পোৱা নাই কিন্তু ডেষ্টলে কাটিডাল আগত দেখি দিছোঁ আগফালে চ' আপোনালোকে চাই থাকক কেনেকুৱা হয় তো বহুত ভাল লাগিব আৰু তো মই আৰম্ভ কৰিব ওলাইছোঁ তো লেটছ সেট গো Happy birthday to you. Happy birthday to you. Happy birthday to you, my dear Lakshmi. You took care of him, ne? Yeah. So it's a cake to cut to. I keep a red tea to cut it in the key. Dilo! Either go say it. Oh, you don't have to go say it. এইডাল গুচাই দিছোঁ টিটো কাটিম এতিয়া তুমিও ধৰা নহ'লে একেলগে আমি কাটো তো ভণ্টিয়ে মই এইটো এতিয়া কাটিম ইয়া তো অলৰেডি আমাৰ কেক কটা হৈ গ'ল 20 ইয়াৰটো মই কাটি চিঙি চুৰমাৰ কৰি পেলালোঁ এতিয়া 21ত সোমাইছোঁ আৰু তো ইয়াৰ পৰা অলপ কেক মই ভণ্টিক খুৱাই দিছোঁ থেংক ইউ ৱেলকাম বঢ়িয়া লাগিছে খুৱাই দিছোঁ মই দিম আগতে তোমাক মই মোৰ যিটো টি আছিল সেই টিংকুটোৰে খুৱাই দিছোঁ কেনেকুৱা বঢ়িয়া তো আপোনালোকক জনাব কেকটো কেনেকুৱা একেবারে কিটকেট তো ভাল লাগিব বঢ়িয়া তো মোৰ মানে দিনত দিয়া ভিডিও আপলোড যিটো দিছিলোঁ দিনত সেইটোত মই বহুত ভাল ৰেছপঞ্চ পাইছোঁ মোক বহুতে বাৰ্থডে উইচ কৰিছে কমেণ্টত আৰু এই ভিডিঅ'টোতো যাতে সকলোৱে মানে ভাল কমেণ্ট কৰে আৰু আৰু মোৰ যিটো কেকৰ ডিজাইন আছিল যিটো মানে মই ভাবিছোঁ কেকটোৰ কথা তো কেনেকুৱা মানে মাইণ্ডটো খাটাইছোঁ আৰু আপোনালোকে জনাব তো আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাইছে মই কেনেকৈ এই কেকটো বনাইছোঁ আৰু দেখাতো ভাল লাগিছে যিটো টি বনাইছোঁ মাঞ্চ চকলেটেৰে সেইটো ভাল লাগিছে এইটো ভিডিঅ' আপোনালোকে অলপ পিছতে পাই যাব আজি মোৰ জন্মদিন উপলক্ষে মই আপোনালোকৰ ওচৰলৈ এটা মোৰ ডেন্সৰ ভিডিঅ' আগবঢ়াইছোঁ তো আপোনালোকে সেই ডেন্সৰ ভিডিঅ'টো চাই উপভোগ কৰক ধরা হাউ নরে দুপুরিয়া
ইমানে নেক্সট ভিডিওত আকৌ লগ পাম। বাই বাই, থেংকছ ফৰ ৱাচিং।